YouTube channel. Today I am going to show you a video. Today we are going to show you a lot of food. I am going to show you a lot of food. This is Siang. This is Brahma Mutta. Hopefully, go here. Guti. Dom, Danga. মানে বহুত ভাল হৈ আছে কিয়া আমি হোটেলত গৈ বিনি বস্তু খাব লাগে আমি মানে আমি এটা অরুণাচল পাছিঘাটত আছো বৰ্তমান আৰু এতিয়া বহুত ভাল লাগিছে আৰু হোপফালে পাহাৰো আছে আৰুখন দেখি বলে এনেকুৱা যেন লাগিছে যে এই পাহাৰখন মানে একদম মানে আমি হাবুতি ধৰি লব পাও মানে এনেকুৱা যেন লাগিছে Papa had a hoa, gole gold, bolokson, jow, gole, mana papa had a panu sole gose. Bohut only gives him an apple look of hobbies, eh? Baloga night, editor. Nay, I in a gose, pido, or is a henogonohoi. Bohute, balagisa, mana apunoca, his apple. Bohut balagisa. Aro? Hey, to hey, hey, con. বলক ইতিয়া যাও তললে মাহেনে মানে তললে গছে আৰু ইমান ধুনিয়া জাৰ ননি কোন নিছ না পায় মানু নাই বুলি ভাবিছিল এফলে কিন্তু আছে আকৌ আৰু ইয়াত চঞ্চল ইমানেই ধুনীয়া ইয়াত চবে বাগৰিছে মানে এইবোৰ ফটো মৰাটো লাগিছে একদম ইমান ধুনীয়া নামি যাম একদম বৰফ থকা নিচিনা লাগিছে চাওক ইমান ধুনীয়া লাগিছে চাওক এতিয়া মানে অকমান গধূলি হ'ল সেইকাৰণে এতিয়া অকমান কষ্ট হৈছে সেয়া চাওক বৰফ থকা নিচিনা লাগিছে সৌফালে মানে শিলগুটি শিলগুটি কিবা কিবি পৰি আছে পাহাৰৰ পৰা সৌফালে আকৌ সেইবোৰ পাহাৰ ভণ্টিহঁত একদম খেলি আছে সৌফালেও কৈছে মানে বল খেলি আছে কিবি কিবি কৰি আছে আৰু সৌফালেও গোটেইখিনি মানে একদম ভালকৈ আছে আৰু ইয়াত ইমান ইমান দুচে দুচে পানী গৈছে নহয় একদম দহ অকণমান আছে বাৰু কি কৈছে চাওকচোন তেহেঁতি এইখিনি গোটেই বৰফৰ নিচিনা লাগিছে চাওকচোন আচলতে এইখিনি বৰফেই হয় মোৰ চেণ্ডেল যে গোটেই লেতেৰা হৈ থাকিলে আৰু ইয়াত পাহেঁতে বহুত ফূৰ্তি কৰি আছে ফটো মৰাত লাগি আছে হে এইখিনি বৰফ
বহুতে ভাল লাগিছে নালাগে ভালো লাগিছে বাৰু আজি সাঁতুৰিলো মাহেঁতেও পুৰা ফূৰ্তি কৰি আছে মোৰ বহুত ভাল লাগিছে আজি আৰু ইয়াত বহুত বৰ ধুনীয়া বতাহ মাৰি থাকে যিমান ধুনীয়া বতাহ মাৰে সৌফালে পাপাই চাওকচোন এইফালে চাম চাব দেই কেনেকে খহি যাব এইফালে চোৱা নদী পাহাৰ চব উঠাই দিছো তামো বেছিকে
পাপার বাগৈ লেছা নীলে রঙের তো পানি দেখতা হ্যাঁ না তো তো हम लोग ये ज्यादा अच्छा लगता है हां हां अरे क्या हाथ ऐसा कर रहा है लाइट तो जिस्ता है देखिस ना मैं वीडियो तो अनेक कर दिस नहीं ये फोटो ये कैमरा नहीं नहीं Samsung में भी है ये सिस्टम सौगी मान होने के गोय আছে वीडियो तो माने यहां पे हमरीसु और बेलेगा वीडियो लग पाम बाय बाय।